সচেতন নাগৰিক হিচাপে আমি নিশ্চয় সকলোৱে ভোটদান কৰিম। এই ভিডিঅ'টো বিশেষকৈ যিসকল প্ৰথমবাৰৰ কাৰণে ভোট দিব সেইসকলক উদ্দেশ্য কৰি কৰা হৈছে। EVM ইলেক্ট্ৰনিক ভোটিং মেচিনত কেনেকৈ ভোটদান কৰে এই বিষয়ে আমি এটা আলোকপাত কৰিবলৈ চেষ্টা কৰিম। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। ইলেক্ট্ৰনিক ভোটিং মেচিনত প্ৰধানকৈ তিনিটা অংশ থাকে: কণ্ট্ৰল ইউনিট, ভিভিপেট, ভোটাৰ ভেৰিফাইবল পেপাৰ অডিট ট্ৰায়েল আৰু বেলট ইউনিট। ইয়াৰে কণ্ট্ৰল ইউনিট অংশটো থাকে প্ৰিজাইডিং বিষয়াৰ টেবুলত, আৰু ভিভিপেট, বেলট ইউনিট এই দুটা অংশ থাকে ভোটদান কক্ষত, য'ত ভোটাৰে ভোটদান কৰে। এই কণ্ট্ৰল ইউনিটটোত বিভিন্ন ফাংচন থাকে। এই গোটেই ডিটেইলিঙত আমি নাযাওঁ। ভোটদান আৰম্ভ কৰাৰ পৰা একেবাৰে কাউণ্টিঙলৈকে বহুত ফাংচন আছে ইয়াত। আমি ইয়াত মাত্ৰ কেইটামান ফাংচনে চাম, যিকেইটা ভোটদান কৰাৰ সময়ত প্ৰয়োজন হয়। যেতিয়া ভোটাৰ এজন আহি প্ৰিজাইডিং বিষয়াৰ ওচৰ পাবহি ভোটদান কৰিবৰ বাবে, তেতিয়া প্ৰিজাইডিং বিষয়াজনে নিশ্চিত কৰিব যে এই অন ইণ্ডিকেটৰ লাইটটো জ্বলি আছে। ইয়াৰ পিছত তেওঁ বেলট বাটনটো, এই বেলট ছুইচটো প্ৰেছ কৰি দিব। ইয়াৰ অৰ্থ হৈছে, ধৰি লওক ভোটাৰজনক এখন বেলট পেপাৰ দিয়া হৈছে ভোটদান কৰিবৰ বাবে, আৰু এইটো বাটন প্ৰেছ কৰাৰ লগে লগে এই বিজি ইণ্ডিকেটৰটো জ্বলি উঠিব। সমগ্ৰ ভোটদান কাৰ্যটো সম্পাদন নোহোৱালৈকে এই লাইটটো জ্বলি থাকিব। যেতিয়া ভোটদান কাৰ্যটো সম্পাদন হৈ যাব, তেতিয়া এইটো নুমাই পুনৰ অন ইণ্ডিকেটৰটো জ্বলি উঠিব। আৰু এই ক্ল'জ বাটনটো, এইটো এতিয়া বিশেষ প্ৰয়োজন নাই। গোটেই ভোটগ্ৰহণ প্ৰক্ৰিয়া, সমগ্ৰ কেন্দ্ৰটোত ভোটগ্ৰহণ প্ৰক্ৰিয়াটো সম্পূৰ্ণ হোৱাৰ পিছত এইটো বাটনৰ কাম আছে। এতিয়া এইটো বিষয়ে আমি নকওঁ। ইয়াৰ পিছত ভোটাৰজন যাব ভোটদান কক্ষলৈ। ভোটদান কক্ষলৈ গৈ তেওঁ প্ৰথমে প্ৰত্যক্ষ কৰিব এই ৰেডি ইণ্ডিকেটৰটো জ্বলি আছে নে নাই এই বেলট ইউনিটটোত। যদি এইটো জ্বলি আছে, মেচিনটো ভোট গ্ৰহণ কৰিবলৈ ৰেডি হৈ আছে। আৰু এই বগা অংশসমূহ যে দেখিছে, ইয়াত প্ৰাৰ্থীসকলৰ নাম আৰু দলীয় চিহ্নটো থাকে। ভোটাৰজনে নিৰ্দিষ্ট তেওঁৰ পচন্দৰ প্ৰাৰ্থীজনৰ নামটো চিনাক্ত কৰি ইয়াৰ পোনে পোনে থকা এই বাটনটোত, এইটো কেণ্ডিডেট বাটন বুলি কোৱা হয়, বাটনটোত প্ৰেছ কৰিব। আৰু এইটো প্ৰেছ কৰাৰ লগে লগে এই কেণ্ডিডেট ইণ্ডিকেটৰ লাইটটো জ্বলি উঠিব এইটো। আৰু ইয়াত জ্বলি উঠাৰ লগে লগে প্ৰিজাইডিং বিষয়াৰ টেবুলত থকা এই কণ্ট্ৰল ইউনিটৰ এটা বিপ বিপ চাউণ্ড হ'ব। তাৰমানে ভোটদান প্ৰক্ৰিয়াটো সম্পূৰ্ণ হৈ গৈছে। আৰু এই ভিভিপেট অংশটোত ভোটাৰজনে যেতিয়া এই বাটনটো প্ৰেছ কৰিব, তেতিয়া ইয়াত এটা ডিছপ্লে হ'ব, কেণ্ডিডেট নেম আৰু আপোনাৰ দলীয় চিহ্নটো ইয়াত ডিছপ্লে হ'ব। ইয়াত এখন সৰু কাগজ প্ৰিণ্ট হৈ পেলাই ইয়াত ডিছপ্লে হৈ যায় কেইছেকেণ্ডমানৰ কাৰণে, আৰু ভোটাৰজনে এইটো প্ৰত্যক্ষ কৰিব পাৰে। অৰ্থাৎ ভোটাৰজনে যোনজন প্ৰাৰ্থীক ভোট দিছে সেইজন প্ৰাৰ্থীয়ে ভোটটো পাইছে বুলি নিশ্চিত হ'ব পাৰে ভোটাৰজন। আৰু এইটো ডিছপ্লেটো বেছি সময় নাথাকে, ইয়াত কাগজৰ প্ৰিণ্ট হোৱা কাগজৰ টুকুৰাটো ছিগি ইয়াত জমা হৈ থাকে। আৰু এই সমগ্ৰ গোটেইকেইটা ডিভাইচ এই কানেক্টিং কেবুলৰ সহায়ত সংযোগ হৈ থাকে। ধৰি লওক এইটো এটা আদৰ্শ ভোটগ্ৰহণ কেন্দ্ৰ। এইসকল পুলিং এজেণ্ট, এজন প্ৰথম পুলিং বিষয়া, দ্বিতীয় পুলিং বিষয়া, তৃতীয় পুলিং বিষয়া, প্ৰিজাইডিং বিষয়া। এইটো কণ্ট্ৰল ইউনিট প্ৰিজাইডিং বিষয়াৰ টেবুলত থাকে। এইটো ভোটদান কক্ষ, এইটো ডাঠ কাগজ বা তেনেকুৱা ধৰণৰ সামগ্ৰীৰে আৱৰি থোৱা হয়। ভোটাৰজনে ভোটদান কৰোঁতে বেলেগে প্ৰত্যক্ষ কৰিব নোৱাৰাকৈ এইটো ভিভিপেট আৰু এইটো বেলট ইউনিট। এই ভোটদান কক্ষত এই দুটা অংশ থাকে। ভোটাৰজন প্ৰথমে ভোটাৰ প্ৰৱেশদ্বাৰেদি প্ৰৱেশ কৰিব। প্ৰৱেশ কৰি তেওঁ প্ৰথম পুলিং বিষয়াৰ ওচৰলৈ যাব। প্ৰথম পুলিং বিষয়াজনে ভোটাৰ লিষ্টত তেওঁৰ নামটো
থকাটো নিশ্চিত কৰিব আৰু ভোটাৰ পৰিচয় পত্ৰখন পৰীক্ষা কৰিব। তাৰপিছত তেওঁ দ্বিতীয় পুলিং বিষয়াৰ ওচৰলৈ যাব। দ্বিতীয় পুলিং বিষয়াজনে তেওঁ চহী অথবা বুঢ়া আঙুলিৰ ছাপ ল'ব। ইয়াৰ পিছত তেওঁ তৃতীয় পুলিং বিষয়াৰ ওচৰলৈ যাব। তৃতীয়জনে তেওঁ ভোটদান কৰা চিহ্নটো আঙুলিত দিব বা নিজে ল'ব লাগিব আৰু এইটো চিহ্নটো শুকোৱাৰ পিছত আৰু অন্যান্য আৰু কিবা ফৰ্মেলিটিজ থাকিব পাৰে, সেইখিনি কৰাৰ পিছত ভোটাৰজন প্ৰিজাইডিং বিষয়াৰ ওচৰলৈ যাব। প্ৰিজাইডিং বিষয়াজনৰ ওচৰলৈ যোৱাৰ পিছত প্ৰিজাইডিং বিষয়াজনে এই কণ্ট্ৰল ইউনিটটোত থকা এই বেলট বাটনটোত প্ৰেছ কৰিব। বেলট বাটনটোত প্ৰেছ কৰাৰ অৰ্থ হৈছে, ধৰি লওক ভোটাৰজনক এখন বেলট পেপাৰ তেওঁক ভোটদানৰ বাবে দিয়া হৈছে। তেতিয়া ভোটাৰজন যাব ভোটদান কক্ষটোলৈ। ভোটদান কক্ষটোলৈ গৈ প্ৰথমে ভোটাৰজনে প্ৰত্যক্ষ কৰিব লাগিব যে এই বেলট ইউনিটটোত ৰেডি বাটনটো জ্বলি আছে নে নাই। যদি জ্বলি আছে, মেচিনটো ভোট গ্ৰহণ কৰিবলৈ ৰেডি হৈ আছে। তেতিয়া এই অংশবিলাকত, এই বগা অংশবিলাকত প্ৰাৰ্থীসকলৰ নাম আৰু দলীয় চিহ্নবোৰ থাকে। প্ৰাৰ্থীজনে নিজৰ পচন্দৰ ভোটাৰজনে নিজৰ পচন্দৰ প্ৰাৰ্থীজন ইয়াৰ পৰা বিচাৰি উলিয়াই সেই প্ৰাৰ্থীজনৰ পোনে পোনে থকা এই বাটনটোত প্ৰেছ কৰিব। তেতিয়া এই ৰঙা ইণ্ডিকেটৰ লাইটটো জ্বলি উঠিব আৰু এই প্ৰিজাইডিং বিষয়াৰ টেবুলত থকা কণ্ট্ৰল ইউনিটৰ এটা বিপ বিপ চাউণ্ড হ'ব। তেতিয়া গম পোৱা যাব যে ভোটদান কাৰ্যটো সম্পাদন হৈছে। আৰু এই বাটনটো প্ৰেছ কৰাৰ লগে লগে ইয়াত এটা ডিছপ্লে ওলাব। প্ৰাৰ্থীজনৰ নাম আৰু দলীয় চিহ্নটো ইয়াত দেখা পোৱা যাব। এখন সৰু কাগজত প্ৰিণ্ট হৈ ওলাই আহে। ভোটাৰজনে এইটো প্ৰত্যক্ষ কৰিব পাৰিব। ভোটাৰজনে এইটো প্ৰত্যক্ষ কৰিলে নিশ্চিত হ'ব যে তেওঁ যোনজন প্ৰাৰ্থীক ভোট দিছে সেইজনেই প্ৰকৃততে ভোটটো পাইছে। আৰু ইয়াত এইটো কেইছেকেণ্ডমানৰ কাৰণেহে ইয়াত ডিছপ্লে হয়। তাৰপিছত ইয়াৰ পৰা কাগজখন ছিগি ইয়াত জমা হৈ থাকে ভিভিপেট। সমগ্ৰ ভোটদান কাৰ্যটো এনেদৰে সম্পাদন কৰা হয়। তাৰপিছত ভোটাৰজন এই প্ৰস্থান পথেদি প্ৰস্থান কৰিব লাগে। এনেদৰে ইলেক্ট্ৰনিক ভোটিং মেচিনত ভোটদান কাৰ্যটো সম্পন্ন হয়। ভিডিঅ'টো চাই সকলোৱে নিশ্চয় ভাল পালে। ভোটদান কৰিবলৈ যাওঁতে সামাজিক দূৰত্ব আৰু মাস্ক পৰিধান কৰাটো নিশ্চিত কৰিব, কিয়নো ক'ভিড-19ৰ আতংক এতিয়াও সম্পূৰ্ণৰূপে শেষ হোৱা নাই। গতিকে আমি নিজে সাৱধান হৈ থকাটো ভাল। আজিলৈ আহোঁ, ধন্যবাদ।